নহয় মানে আপুনি চিন্তা কৰি থকা দেখি ভাবিলো মই বোলো আপোনাক অলপ সহায় কৰি দিওঁ। তাতকৈ তই এটা কাম কৰ। কি? এই পকাত গৈ মূৰটো মাৰি দেখে যা। ৰবচোন, কুটিপুটি হোৱাৰ পিছত ইমান চিন্তা কিহৰ? হেৰো, বাকচটোতো খুলিবলৈ দে। মোৰ চিন্তা হৈছে সেইটো নুখুলোতে ইমান অশান্তি, খোলাৰ পিছত কি হব। আচলতে ধন সম্পত্তিয়ে মানুহৰ সম্পৰ্কবোৰ ঢিলা কৰি পেলায়, আপোনজনক আঁতৰাই পেলায়, নিজৰ মাজতে শত্ৰুতা বঢ়ায়। মহাভাৰততো সেইটোৱে বুজাইছিল ফটাফট। আচলতে অভাৱেহে এটা পৰিয়ালক একগোট কৰি ৰাখে, আৰু ঘৰৰ সৰুবোৰেও অভাৱৰ পৰা বহুত কথা শিকে, সেইখিনিয়ে সিহঁতক মানুহ কৰি তোলে। সেইখিনি জ্ঞান টকা পইচাৰে কেতিয়াও কিনিব নোৱাৰে। এটা বন্ধ চুটকেছে আজি আমাক বহুত কথাই শিকালে। জীৱনৰ আচল সম্পত্তি টকা পইচা নহয়, মৰম আৰু আদৰহে। হেৰা, আমি চুটকেছটো উভতাই দিওঁ দিয়া। আঠ আঠ গুণ চৌষষ্ঠি, আঠ আঠ গুণ চৌষষ্ঠি, তেন্তে মোৰ ভাগত কিমান পৰিব? হেই, এইবোৰ সব হিচাপ খেলি মেলি হৈ গ'ল, আকৌ প্ৰথমৰ পৰা হিচাপ কৰিব লাগিব। হেই, এইবোৰ মোৰ ভাগৰ এক টকাও পইচাটোক এৰি নিদিওঁ, বুজিছ? ফালি পেলা সেইখন, একো লাভ নাই এইবোৰ। কিয়? চুটকেছটো পুলিচক চমজাই দিলে। কি? অঁ, আই এম প্ৰাউড অফ ইউ দেউতা। মই জানো তই মোকেই ছাপোৰ্ট কৰিবি। এটা কথা কি জানা, তোমাৰ দৰে বহল অন্তৰৰ মানুহ এই পৃথিৱীত কম আছে। কেৱল ময়েই নহয়, তয়োতো বহল অন্তৰৰ ল'ৰা। তুমি কেনেকৈ জানিলা? বহল অন্তৰৰ বাবেইতো দুজনীকৈ চম্ভালিব পাৰিছো। Ha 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 ha
তুকনো কি হেবাছিলে বহল অন্তৰ মানুহটোক বিয়া পাতিবলৈ অ এতিয়া ওয়ালত কাৰ ফটো লগাবি মোৰ টকা কুব সব দি দিলে টিচ খোৱাগেটাই সেইকাৰণে তোক মই ছোৱালী এজনলে বিয়া দিব লাগিছিল বুজিছ দুজনী বিয়া পতাৰ সময়ত তোমাৰ এই বিবেক বোলা বস্তুটো কলৈ গৈছিল ফুৰিবলৈ গৈছিল হে পাগলী দুজনীক বিয়া পতাটো আমাৰ বংশৰ পৰম্পৰা তেনেহলে ধনী হোৱাটো আমাৰ পৰম্পৰা যোৱা এতিয়া চুইটকেছটো লৈ আহগৈ এবাৰ ভাবি চোৱাচোন পাপুৰ ওচৰত আমি গোটেই জীৱনটো অপৰাধী হৈ থাকিব লাগিব কেনেকৈ অপৰাধী হ'ম হে ঘৰলৈ অহা বস্তু এটা আদৰিহে লৈছিলো আৰু এইবোৰ আমি তাৰ ভালৰ কাৰণেহে কৰিছিলো দুদিন পিছত যেতিয়া আহি 2 লাখ টকীয়া বাইক খুজিব তেতিয়া আমি ক'ৰ পৰা দিম হা মা মোক সেইবোৰ নালাগে ককাই কৈছিলে জীৱনৰ আচল সম্পত্তি মৰমহে তোমালোকে কাজিয়া নকৰি মৰম কৰিলে আমাক আৰু একো নালাগে গম পাইছো কিন্তু কিয় কেঁকা আছে ক'ত বিষাইছে যাওকচোন মা গৰম পানী গিলাচ লৈ আহক মইতো ৰাতিপুৱাৰে পৰা তাইৰ লগত লাগি আছো তোমাৰনো তাইলৈ কিমান মৰম চাওচোন বাদ দিয়া মা এতিয়া যদি সেই ডাইনীজনীৰ হল হয় নিজেই কৰিলে হয় মোৰ হৈছে যে কিয় আনিব মই এনেকৈ যাম চাগে আৰু মা ৰবাচোন ৰবা অলপ ধৈৰ্য ধৰা মই আনি আছো ৰবা গৰম পানী সোনকালে আনিবা
মই কোৱা নাছিলো নে মোৰ বুদ্ধি একা বদ দিব। এতিয়া চা সি তোৰ লগত থাকি কেনেকৈ তোক শুশ্ৰূষা কৰে। আই লাভ ইউ মা। মই যামগৈ চাগে আৰু মা, বেছি টাইম নাই আৰু এই গৰম পানী গিলাচ খাই লোৱাচোন। ক'লা নিমখ আৰু আদা ৰস মিলাই আনিছো। তাই নিজে খাব পাৰিব নেকি কিবা? অ ৰব ৰব, মই খুৱাই দিছো, মই খুৱাই দিছো। মোৰ মতে লিভাৰটো গ'ল নেকি ফটাফট। ঐ, ভাল কথা এটা ক'ব নাজানো? নহয়, মই মানে অলপ দূৰলৈকে চিন্তা কৰোঁতো। সেইকাৰণে লিভাৰে বেয়া কৰি পেলালি। হেৰি, কি কৰা যায় এতিয়া? ডাক্তৰ মাতিছো নহয়, আহিব ৰ'বাচোন। যদি অপাৰেশ্যন কৰিবলগীয়া হয় তেতিয়া কি হ'ব? হেৰৌ, গেছৰ কাৰণে এনেই বিষাব নোৱাৰে নেকি? অঁ যা, তাহ দুটা বনাই আনগে, মিচামিচিকৈ মূৰটো গৰম কৰি নাথাকিবি। অপাৰেশ্যন হলে কিন্তু বচাৰ চান্সটো কম আছে। ঐ ঐ, মই অলপ দূৰলৈকে ভাবি দিলো ন, অপাৰ মূৰটো। তোমাৰো বহুত দিনৰ পৰা একো বেমাৰ নাই হোৱা ন? কি বেমাৰ কৰি মাৰক মাৰিব বিচাৰিছ হু? থেংক ইউ বেটা। ভেদাইলতা নৰসিংহৰ জোল অলপ খোৱালেও কামত দিব চাগে নহয়? পতাপত মোক পইচা দিয়কচোন, মই শিঙি মাছ কেইটামান লৈ আহোঁ। ঐ, শিঙি মাছৰ কেজি কিমান জান? হ'ব দিয়কচোন, আজি অন্ততঃ পইচাৰ কথা চিন্তা নকৰিব। পুৰা যত্ন লৈছে একদম নাৰ্ছৰ দৰে। অ মা, তোমাৰো বহুত দিনৰ পৰা একো বেমাৰ নাই হোৱা ন? কি বেমাৰ কৰি মাৰক মাৰিব বিচাৰিছ হু? থেংক ইউ বেটা। ইয়াকে কয় ভূতৰ ওপৰত দানৱ পৰা। ভগৱানে যে এইবোৰ কি লীলা দেখাইছে নাজানো আৰু। তোমালোক দুইটা অকণমান মনে মনে থাকিবানে? মানুহৰ কি বেমাৰ আজাৰ নহবই নেকি? অতো মানুহ নমৰিবই নে কিবা? নহয়, মই অলপ দূৰলৈকে চিন্তা কৰোঁ যে। হেৰা, গাৰ বিষে হৈছে, অকণমান মালিচ কৰি দিলে ভাল হৈ যাব। ভেদাইলতা নৰসিংহৰ জোল অলপ খোৱালেও কামত দিব চাগে নহয়? পতাপত মোক পইচা দিয়কচোন, মই শিঙি মাছ কেইটামান লৈ আহোঁ। ঐ, শিঙি মাছৰ কেজি কিমান জান? হ'ব দিয়কচোন, আজি অন্ততঃ পইচাৰ কথা চিন্তা নকৰিব। কি ঠিক, শিঙি মাছৰ জোলকণৰ কাৰণেই ৰৈ আছে চাগৈ জীৱটো, ভালেই মুক্তি পাব। ঐ,
গালখন আগুৱাই দে হ'ব নালাগে মই অলপ বেছিয়ে চিন্তা কৰোঁ যে হ'ব দিয়ক মই চয়াবিন কেইটামানকে সিজাই তাত জালুকৰ গুড়ি অকণ দি বঢ়িয়াকৈ বনাই দিম ফটাফট বিষৰ এণ্টিবায়'টিকৰ বেজি তুমি ল'ব লাগিব মই বেজি চেজি নলওঁ এইবোৰ মানে মই এনেকৈয়ে ভাল পাই যাম দেউতা মাহিমাৰ গা আৰু বেয়া হৈছে মোৰ মতে এইবোৰ সিহঁতৰ বাহানা যেনহে লাগিছে বুজিছ নহয় নেকি মোৰ এইবোৰৰ ওপৰত 30 বছৰৰ এক্সপিৰিয়েঞ্চ তয়ে ভাবচোন দুইজনীৰ একেলগে বেমাৰ হ'ব পাৰে নেকি ইফালে আকৌ ডাক্তৰৰ ট্ৰিটমেণ্টো নলয়